পুনৰ অসমলৈ সুনাম কঢ়িয়াই আনিলে দুগৰাকী অসম সন্তানে। গৌৰৱান্বিত কৰি তুলিলে অসম আৰক্ষীকো, আজৰি আনিলে দুটাকৈ ৰাষ্ট্ৰীয় সন্মান। অসম আৰক্ষীৰ দুই জোৱানে কঢ়িয়াই আনিলে অসমলৈ সুনাম। লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ জীয়ৰী অসম আৰক্ষীৰ বীৰাংগনা বিস্মিতা লেখকে বীৰাংগনা সাবিত্ৰীবাই ফুল নেশ্যনেল সন্মান 2019ৰ পদক লাভ কৰিবলৈ সক্ষম হ'ল। আনহাতে তিনিচুকীয়া জিলাৰ কাকপথাৰৰ নিবাসী 24নং বাহিনীৰ জোৱান খুনেশ্বৰ বৰাই বাবু জগজীৱন ৰাম নেশ্যনেল সন্মান পদক 2019 আজৰি আনিবলৈ সক্ষম হৈছে। আৰু অসম আৰক্ষীৰ দুগৰাকীকৈ সুদক্ষ জোৱানক এই সন্মান প্ৰদান কৰে দিল্লীৰ ৰাজেন্দ্ৰ ভৱনত। লোকসভাৰ প্ৰাক্তন অধ্যক্ষা মীৰা কুমাৰৰ উপস্থিতিত দুগৰাকী অসম সন্তানক প্ৰদান কৰা হয় এই সন্মানীয় বঁটা। ব্যুৰো ৰিপৰ্ট, টাইম 8।